ফেলে কাছাৰ বস্তায় বস্তায় উঠা হৈছে পৰীক্ষাৰ নকল যাত্ৰাপুৰ ৰাজনগৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উঠা কৰা হৈছে নকল পৰীক্ষাৰ প্ৰথম দিনাই বাহিৰৰ পৰা নকল দলিয়াইছিল কা হয় বিদ্যালয়ৰ ভিতৰত উঠা কৰা হৈছে নকলৰ বহুত টুকুৰা ঘটনা সন্দৰ্ভত 5 জনক আৰু খ্যাত কৰিছে কাছাৰত ইয়া দৃশ্য উঠা কৰা হৈছে বস্তায় বস্তায় নকল পৰীক্ষাৰ নকল উঠা কৰা হৈছে যাত্ৰাপুৰ ৰাজনগৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই নকল সমূহ উঠা কৰা হৈছে পৰীক্ষাৰ প্ৰথম দিনাই বাহিৰৰ পৰা নকল দলিয়াইছিল কা হয় বিদ্যালয়ৰ ভিতৰত উঠা কৰা হৈছে নকলৰ বহুত টুকুৰা ঘটনা সন্দৰ্ভত 5 জনক আটক কৰা হৈছে কোনৰ পিছতে আমি আজি যেতিয়া এক্সাম আছে আজি এক্সামৰ দিনত আমি মানে ৰাইজৰ মানুহ উলাই আহিছে আমি উলাই আহিছো মানে সিদিনা যিটো মানে স্কুলৰ এৰিয়াখনৰ বদনাম হৈছে স্কুলখনৰ কাৰণে সেইকাৰণে আজি আমি ওলাই আহিছোঁ মানে আমি চাবৰ কাৰণে আহিছোঁ যে কোনবিলাক মানুহে এই কামত জড়িত আছে আমি আজি প্ৰিন্সিপালতো ৰিকুৱেষ্ট কৰিছোঁ স্কুল অথৰিটিক ৰিকুৱেষ্ট কৰিছোঁ যে ষ্টুডেণ্টৰ চেকিং ভালকৈ হ'ব লাগে লগতে টিচাৰবিলাকৰো মানে আপোনাৰ জ' হ'ব লাগে চেকিং হ'ব লাগে টিচাৰবিলাকে এক্সামৰ টাইমত যেনে মোবাইল আৰু এইবিলাক বস্তু লৈ সোমাব নোৱাৰে এক্সাম হলত কাৰণ আমি যিটো শুনিছোঁ যে এক্সাম হলৰ ভিতৰৰ পৰা মোবাইল হোৱাটছআপ দি বাহিৰত প্ৰশ্ন আহে সেইকাৰণে আমি স্কুল অথৰিটিকো মাতিছোঁ আৰু আজি আমি ৰাইজৰ মানুহে গোটেই বস্তু স্কুলৰ এক্সামৰ টাইমত আমি চাই আছোঁ কিবা চলি আছে প্ৰশাসনৰ লোকো আছে পুলিচো আছে আমি এই স্কুল অথৰিটিক স্কুল ইন্সপেক্টৰ আৰু মাননীয় মুখ্যমন্ত্ৰীক আমি আহ্বান জনাই আছোঁ স্কুলখন বহুত পুৰণি স্কুল 75 ইয়াৰ্ছ এইটো কমপ্লিট হৈছে ঐতিহ্যবাহী স্কুল স্কুলখন বচাবৰ কাৰণে কোনোবিলাক মানুহ যদি স্কুলখনৰ লগত মানে বিয়া কামত জড়িত থাকে তেওঁলোকক শাস্তি দিয়ক খবৰ যাম বাতৰি সময় হৈছে বিৰতিৰ